ଫଟୋ ନ ଛାଡ଼ି ମାନେ ଏପ୍ରିଲର ଦିନା ଗୁଆହାଟୀ ନ୍ୟୁଜ୍ ଷ୍ଟେଡିୟମ ଅନୁଷ୍ଠିତ ରାଷ୍ଟ୍ରପତି ମେ ଦିନା ଅନୁଷ୍ଠାନ ଅଂଶଗ୍ରହଣ କରେ ବ୍ରହ୍ମପାତ୍ର ଗୁଆହାଟୀ ଲୁଆ ଶ୍ରୀ ଶ୍ରୀ ହରିଦେବ ଗୋସ୍বামী। উক্ত অনুষ্ঠানত তেওঁ নিজকে গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ হিচাপে অংশগ্ৰহণ কৰা দেখা গৈছে। যিহেতু তেওঁ আগতে অব্যাহতি লোৱা এগৰাকী সত্ৰাধিকাৰ, গড়মূৰ সত্ৰত পুনৰ্বাচনৰ পৰা সত্ৰাধিকাৰ হিচাপে শ্ৰী শ্ৰী পৰমানন্দ গোস্বামী সত্ৰাধিকাৰ আসনত অনুমিত হৈ আছে। ইতিমধ্যে গড়মূৰ সত্ৰৰ পৰা অৱধি লোৱা প্ৰাক্তন সত্ৰাধিকাৰ হৰিদেৱ গোস্বামীয়ে বহু সভা সমিতিত নিজকে গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ হিচাপে পৰিচয় দি অহা দেখা গৈছে। উক্ত বিষয়টো গড়মূৰ সত্ৰৰ বৰ্তমানৰ সত্ৰাধিকাৰ প্ৰমুখে বৈষ্ণৱ বৃন্দই গভীৰভাৱে উদ্বেগ প্ৰকাশ কৰাৰ লগতে তীব্ৰ অৰিহণা দিছে। ভৱিষ্যতে এনে পৰিচয় যোগেদি নিজকে চিনাকি দিয়াৰ পৰা বিৰত থাকিবলৈ তেখেতক সকীয়াই দিয়া হৈছে আৰু ভৱিষ্যতে হৰিদেৱ গোস্বামীয়ে নিজকে গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ বুলি পৰিচয় দিলে তেখেতৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা ল'বলৈ বাধ্য হওঁ। এই বিষয়টোকে অৱগত কৰিবৰ বাবেই আপোনালোকক আমি ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ। এইটোৱে আমাৰ মূল বিষয়বস্তু। ইয়াৰ উপৰিও যে তেখেতৰ বাধাৰ বাবেই আমি 2014-15 চনৰ পৰা বৰ্তমানলৈকে চৰকাৰে অধিগ্ৰহণ কৰা মাটিৰ যি আমি ক্ষতিপূৰণ পাব লাগে লাভ কৰা নাই আৰু তেখেতে 2014 চনলৈকে যি আগৰ ক্ষতিপূৰণ নিদিয়াৰ বাবদ আমাৰ মানে তাৰ ৰিপৰ্ট নিদিয়াৰ বাবদ মানে যিটো খৰচ কৰাৰ ফটিয়াম জমা নিদিয়াৰ বাবদ 7/8/19 তাৰিখলৈকে তেখেতে আমাৰ দাখিল হিচাপ দাখিল কৰা নাছিল। তাৰ পৰিপ্ৰেক্ষিতত আমাৰ ফাৰ্ম বন্ধ হৈ আছিল। তাৰপিছত তেখেতে হিচাপ দিয়াত আমাৰ আচলতে ক্ষতিপূৰণৰ পইচা মুকলি হৈছিল কিন্তু তাৰ মাজতে তেওঁ এখন দৰখাস্তৰ দ্বাৰা আমাৰ এই টকাটো বৰ্তমান গ্ৰহণ কৰি ৰাখিছে। আমি এই বিষয়টো অসমৰ মাননীয় মুখ্যমন্ত্ৰীক এবাৰ গুৱাহাটীত লগ কৰিছিলোঁ সত্ৰাধিকাৰ সম্বন্ধিতে 12 ডিচেম্বৰ তাৰিখে। তাৰপিছত আমি মাননীয় মাজুলী উপায়ুক্ত মহোদয়ক আমি 4 বাৰ লগ কৰিছিলোঁ। এই বিষয়টো অৱগত কৰিছিলোঁ। আমি তেতিয়া গম পাইছিলোঁ যে আমাৰ এই ক্ষতিপূৰণৰ টকাটো মুকলি হৈছে কিন্তু আজিও আমাৰ উপভোক্ত মহোদয়ে সেই টকাটো মুকলি হৰিদেৱ গোস্বামীয়ে ইয়াৰ পৰা বিদায় লৈ গৈছে। বাকীদৰ আমাৰ শিষ্যসকলৰ তেখেতেই আহ্বান কৰিছিল। আহ্বান কৰি সেই সভাতেই তেখেতে সম্পূৰ্ণ মই গৃহস্থী হ'ম, মই উদাসীন হৈ নাথাকোঁ বুলি তাতেই যেতিয়া ক'লে শিষ্যসকলৰ কথাকো অৱমাননা কৰিলে। এতিয়া শিষ্যসকলেতো সেইদিনাখনেই তেখেতক বিদায়ে দিছে। আমাক বোলে যিদিনাখন যায় আপোনালোকে বিদায় দিব, কিন্তু যোৱাৰ আগত তেখেতে গোটেই স্থাৱৰাস্থাৰ সম্পত্তি চঞ্জাই দিব লাগিব। আৰু ঠিক সেইদৰে মেজিষ্ট্ৰেটৰ সাক্ষাৎ তেখেতে স্থাৱৰাস্থাৰ সম্পত্তি চঞ্জাই তেখেত ইয়াৰ পৰা গুচি গৈছে। আৰু গড়মূৰ সত্ৰৰ ভকতসকল ইমান নিৰীহ, ইমান অমায়িক, এইটো কাৰণেই কৈছোঁ যে যিখন গাড়ী গড়মূৰ সত্ৰৰ পইচাই লোৱা গাড়ী সেই গাড়ীখনত বলেৰ এতিয়া আমাৰ এনেকুৱা এটা সমস্যা যে বৰ্তমান চাকি গছ কেনেকৈ জ্বলোৱা যায় সেইটো চিন্তা কৰিব। কাৰণ আজি প্ৰায় 7 বছৰ হ'ল এতিয়া আমি সেই যিটো নৈতিক নৈতিক পাই থাকোঁ বছৰেকত, সেই টকাটো আমি পোৱা নাই। আৰু প্ৰশাসনেই এতিয়া হিচাপ দিয়াৰ পিছত প্ৰশাসনে ক'লে টকা আহিলে আপোনালোকে 31 মাৰ্চত পাব। এতিয়া বৰ্তমান উপায়ুক্তই ক'লে, তেখেতৰ ওচৰত কেইবাবাৰো যোৱা হ'ল কিন্তু এতিয়া কাৰ কি পৰচনাত কেনেকৈ কি কৰি তেখেতসকলে টকা বন্ধ কৰি ৰাখিছে নাজানো। আমি প্ৰশাসনকো জনাইছোঁ যে ৰাজসত্ৰ এখনৰ যিটো দুৰ্দশা তেওঁলোকে আহি চাওক আৰু চাই পেলাই তেওঁলোকে অতি সোনকালে টকাটো মোকলাই দিয়ক। কাৰণ আমি প্ৰত্যেককে কওঁ যে গড়মূৰ এই যিটো কোৰ্ট কাছাৰী মানে হেৰি কাছাৰী মৈদাম, কাছাৰীৰ পৰা গড়মূৰ সত্ৰইহে এটাকে নিকটৱৰ্তী পিয়াজী কিনাৰৰ সত্ৰ।